কোনদিনাখনৰ পৰাই কৈ আছো যেতিয়া ৰাজ্যসভাৰ কথা আৰম্ভ হৈছে যেতিয়া একচুৱেলি আৰম্ভ হোৱা নাছিলে তেতিয়া কংগ্ৰেছে যিদিনাখনৰ পৰা হৈ হাল্লা কৰি আছে সেইদিনাখনৰ পৰাই মই কৈ আছিলোঁ যে আমি দুয়োটা দুয়োটাৰে জিকিম থ্ৰী লাইন হুইপ হওক কিবা হওক কিবা হওক সেইটোত আৰু কথা নাই দুয়োটা দুয়োটা ছিটত জিকিম আমাৰ দল আৰু আমাৰ সন্মিলিত শক্তিয়ে যাক প্ৰাৰ্থিত্ব দিব দুয়োটা ছিটৰ ভিতৰত দুয়োটা জিকিম মইতো কনফিডেণ্ট মই নাজানো মই মই একদম দলৰ সৰু কাৰ্যকৰ্তা গতিকে দলৰ সিদ্ধান্তৰ কথা মই নাজানো মই এটা কথা জানো বিধায়ক হিচাপে মোৰ যিখিনি মানুহখিনিৰ লগত দেখা মেলা হয় কথা পাতোঁ বিধানসভাত তাৰপৰা মই ক'ব পাৰোঁ যে দুয়োটা ছিটৰ দুয়োটাই আমি জিকিম আমাক কোনো পধ্যে হৰুৱাব নোৱাৰে মই একেবাৰে নাজানো প্ৰাৰ্থিত্ব কোনে পাব মই নাজানো বা মই শুনাও নাই আনকি মই শুনিবলৈ চেষ্টাও কৰা নাই আমাৰ দলে যাক দিয়ে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আছে মাননীয় সভাপতি ডাঙৰীয়া আছে আমাৰ কেন্দ্ৰীয় নেতৃবৃন্দ আছে তেখেতলোকে যি সিদ্ধান্ত লয় যাক প্ৰাৰ্থিত্ব দিয়ে তাৰ কাৰণে আমি চেষ্টা কৰিম আৰু মই আকৌ কৈছোঁ আমি দুয়োটা ছিটতে জিকিম আমাক কোনো হৰুৱাব নোৱাৰে বিজেপি কংগ্ৰেছৰ চাওক কংগ্ৰেছে দেখোন এ আই ডি এফক লাঠ মাৰি উলিয়াই দিছিলে দিয়া নাছিল নেকি কংগ্ৰেছে এ আই ডি এফক লাঠ মাৰি উলিয়াই দিছিলে কংগ্ৰেছে দেখোন তেওঁলোকৰ দুজন তিনিজন মানুহক ছাছপেণ্ড কৰি ৰাখিছে ছাছপেণ্ডো কৰি ৰাখিব তাৰো এ ডি এফক লাঠ মাৰি উলিয়াই দিব তাৰপাছত তেওঁলোকে আকৌ ভোট বিচাৰিব এইটো কেনেকৈ হয় মই বুজি নাপাওঁ নহয় মই নাপাওঁ মই কথাটোহে কৈছোঁ মই যে মই কাৰো ভোট পাব মই নাজানো ভোট নাপাবও পাৰোঁ নাপাবলৈ জিকিম তেওঁলোকৰতো ভোট ভুলো হ'ব পাৰে আৰে এইটো নাজানে নহয় আপোনালোকে এজন মই যোৱা আগতে এজন মন্ত্ৰী মোৰ চকুৰ আগত ভোট ভুল হৈছে এইটো ইমান ইজি ইলেকশ্যন নহয় গতিকে কথা থাকিব পাৰে থাকিব পাৰে মানে যিকোনো অংকৰ ভিতৰত আমি জিকিম আৰু কনফিডেণ্ট কনফিডেঞ্চটো সেইটো সংখ্যা আছে নাই বাদ দিয়ক সংখ্যা আছে কোনোবা যদি নাহে কথা এটা কৈছোঁ কোনোবা যদি নাহে মই আপোনালোকক কোনটো কৈছোঁ তেওঁলোকে এটা কথা সুধিবচোন এ আই ডি এফৰ মানুহকেইজনক মাতি আনি ভালকৈ সুধিবচোন আপোনালোকে নিজৰ মনেৰে কৈছে কংগ্ৰেছৰ কেইজনমানকে সুধিব কংগ্ৰেছৰ আপাৰেশ্যন আপাৰ আছামৰ কেইজনক সুধিব যে আপোনালোকে এ আই ডি এফৰ লগত থাকি ভাল পাইছে নেকি এইটো হৈছে আনহলি এলায়েন্স গতিকে আকৌ হোৱাৰ কাৰণে দুয়োটা দলৰ বিধায়কসকলে ভাল পোৱা নাই নেতাসকলে কিবা কিবি কৰি আছে বিধায়কসকলে ভাল পোৱা নাই এই বিধায়কসকলে যে ভাল পোৱা নাই তাৰ কাৰণে আমাৰ লাভ হ'ব মই এইটো ভবা নাই লিডাৰৰ ওপৰত হৈছে তলত গ্ৰাউণ্ডত হোৱা নাই কংগ্ৰেছেতো প্ৰত্যেকবাৰ ইলেকশ্যনতে জয় হ'ম বুলি কয় বিধানসভাতো কৈছিলে লোকসভাতো কৈছিলে কেইদিনমানৰ আগত ভূপেন বৰা ডাঙৰীয়াতো মই কোৱা শুনিছিলোঁ ক'ৰবাত মিউনিচিপাল বৰ্ডৰ ইলেকশ্যনত কিবা নতুন কিবা আৰম্ভ হ'ব আৰু এটা গানো গাইছিল দেখোন কিবা নতুন প্ৰভাত নে কিবা এটা গানো গাইছিলে হাঁ আকৌ নতুন প্ৰভাত হ'ব এইবিলাক কথা কৈয়ে থাকে কিন্তু ৰিজাল্ট শূন্য আমি তেওঁ দুয়োটাৰে জিকিম তেওঁলোকে শূন্যত জিকিব মই নাজানো চেয়াৰমেন আৰু ডাঙৰ ভোট আমাক নালাগে নহয় গতিকে আমি মই নাজানো কিন্তু মই আকৌ কৈছোঁ এইটো ইলেকশ্যনটো তেনেকুৱা নহয় এই ইলেকশ্যনত যদি কোনোবা এজনে ভুলেই কৰি দিয়ে আমাৰ মই চিৰিয়াছ যে আমাৰ কোনো ভুল নকৰে আমি ইমানখিনি চিৰিয়াছ আমি ইমানখিনি কনচিয়াছ চাওক ভূপেন বৰা ডাঙৰীয়াহঁতে যেতিয়া এইবিলাক কথা কয় তেতিয়া মানুহে কষ্ট পায় সকলোৱে জানে যে কাশ্মীৰী পণ্ডিতক কেনেকৈ মাৰি পিটি নিজৰ ঠাইৰ পৰা খেদি পঠিয়াই দিয়া হৈছিল সেইটো কংগ্ৰেছৰ মানুহখিনিয়ে স্বীকাৰ কৰিবলৈ বেয়া পায় আৰু এই তুষ্টিকৰণৰ ৰাজনীতিৰ কাৰণে কংগ্ৰেছক মানুহে চাফা কৰি দিছে কংগ্ৰেছটো আজি দেশত চাফা অহংকাৰ উৰি বুলি ক'বৰ কাৰণেহে নকওঁ এইবিলাক কথা ক'ৰবাত জিকিছে নেকি তেওঁলোকে ক'ৰবাত মিউনিচিপেল বৰ্ডৰ ইলেকশ্যন দেখিছে নাই গুৱাহাটী মিউনিচিপেল কৰ্পৰেশ্যনৰ ইলেকশ্যনত চাফা হৈ যাব শূন্য ছিট পাব ষাঠিটা ষাঠিটাই জিকিম গেৰেণ্টেড জিকিম তাৰপাছতে আহিব কাৰ্বি আংলং এটনমাছ কাউঞ্চিলৰ ইলেকশ্যন গোটেইকেইটাই জিকিম এই যে মই কৈছোঁ যে তুষ্টিকৰণৰ ৰাজনীতি কৰি মানুহক কষ্ট দি ভাল পায় কংগ্ৰেছে কাশ্মীৰী পণ্ডিতে কষ্ট নাপাব নেকি এইবিলাক কথা শুনিলে তেওঁ যিখিনি মানুহক মাৰি পিটি নিজৰ ঘৰৰ পৰা উলিয়াই দিয়া হ'ল সেই মানুহখিনিয়ে এইবিলাক কথা ক'লে দুখ নাপাব জানো সেই
মানুহবিলাকৰ অঙহি পঙহি গোটেই ভাৰতবৰ্ষত নাই জানো, সেইবিলাক কাৰণে কংগ্ৰেছ এতিয়া ধ্বংসৰ গৰাহত।